নমস্কাৰ, এই মুহূৰ্তত আৰু এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, কিয়নো আজি শেষকৃত্য সম্পন্ন কৰা হ'ব কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱানৰ। আৰু ইতিমধ্যে পাটনালৈ লৈ অহা হৈছে তেওঁৰ নশ্বৰ দেহ। আজি পঞ্চভূতত বিলীন হ'ব ৰামবিলাস পাছোৱানৰ নশ্বৰ দেহ। দিল্লীত আছিল আৰু দিল্লীৰ পৰা ইতিমধ্যে পাটনালৈ লৈ অহা হৈছে। আৰু পাটনাতে আজি শেষকৃত্য সম্পন্ন কৰা হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ। শুকুৰবাৰে দিল্লীৰ পৰা পাটনালৈ লৈ অনা হৈছে তেওঁৰ নশ্বৰ দেহ। শেষকৃত্য সম্পন্ন কৰাৰ পূৰ্বে দলীয় কৰ্মীয়ে জনাব অন্তিম শ্ৰদ্ধাৰ্ঘ্য। আৰু লোক জনশক্তি দলৰ কাৰ্যালয়ত অন্তিম দৰ্শনৰ বাবে তেওঁৰ নশ্বৰ দেহ ৰখা হ'ব। তাতেই শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব দলীয় কৰ্মীসকলে। আৰু তাৰ পাছতেই তেওঁক তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব। পাছোৱানৰ মৃত্যুৰ পাছতেই কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেললৈ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। উপভোক্তা খাদ্যৰ ৰাজহুৱা বিতৰণৰ দায়িত্ব দিয়া হৈছে পীয়ুষ গোৱেলক। ৰেল বিভাগৰ দায়িত্বৰ সমান্তৰালকৈ গোৱেললৈ এই অতিৰিক্ত দায়িত্বও প্ৰদান কৰা হৈছে। দীৰ্ঘদিনৰ পৰা তেওঁ স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন সমস্যাত ভুগি আছিল ৰামবিলাস পাছোৱান, আৰু তাৰ পাছতেই তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে। তেওঁ দিল্লীত আছিল, দিল্লীৰ পৰা শুকুৰবাৰে তেওঁৰ নশ্বৰ দেহ লৈ অহা হৈছিল পাটনালৈ, আৰু পাটনাত আজি শেষকৃত্য সম্পন্ন কৰা হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ। দলীয় কৰ্মীসকল লগতে পৰিয়ালবৰ্গ উপস্থিত থাকিব, আৰু শেষবাৰৰ বাবে শেষ শ্ৰদ্ধা আজি জ্ঞাপন কৰিব দলীয় নেতৃত্বই। লোক জনশক্তি দলৰ যিটো কাৰ্যালয় আছে সেই কাৰ্যালয়ত অন্তিম দৰ্শনৰ বাবে ৰখা হ'ব আজি কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱানৰ নশ্বৰ দেহ।